আদিৰ পৰা অনাগত ভৱিষ্যতলৈ যাত্ৰা কৰা ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 122তম জন্ম জয়ন্তী। ভোপাল গেছ ট্ৰেজেডিৰ পুনৰাবৃত্তি হ'বলৈ গৈ আছে। দক্ষিণ আফ্ৰিকাই ৰচিলে ইতিহাস, ২৭ বছৰীয়া প্ৰতীক্ষাৰ অৱশেষত পৰিল অন্ত। নমস্কাৰ, মই অংকুৰজ্যোতি কলিতাই সকলোকে স্বাগতম জনাইছো EduAid ডেইলি নিউজৰ আন এটা ভিডিঅ'লৈ। গতিকে আহিছো আমাৰ আজিৰ প্ৰথমটো খবৰলৈ। অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদে কালি অৰ্থাৎ জুনৰ 16 তাৰিখে ঘোষণা কৰিছে hslc কম্পাৰ্টমেণ্টেল এক্সামৰ ৰিজাল্ট। প্ৰায় ৫৪,০০০ ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু তাৰ ভিতৰত প্ৰায় ১২,০০০ ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। যদি আমি ৫%লৈ লক্ষ্য কৰোঁ, এৰাউণ্ড 25% ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত পাছ কৰিছে। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে পাছ কৰিছে তেওঁলোকে আগন্তুক শিক্ষাবৰ্ষৰ বাবে নামভৰ্তি কৰিব পাৰে। তাৰ বাবে দৰ্পণ পৰ্টেলত তেওঁলোকে নামভৰ্তি কৰিব পাৰে। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে পাছ কৰিব পৰা নাই, তোমালোকক কৈছো, তোমালোকেও আশা হেৰুৱাই নিদিবা, আগন্তুক পৰীক্ষাৰ বাবে নিজকে সাজু কৰা। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 122তম জন্ম জয়ন্তী। গতিকে আজিৰ এই শুভ ক্ষণত সমগ্ৰ অসমৰ লগতে আমাৰ EduAid লাৰ্ণিঙৰ ফালৰ পৰাও তেখেতলৈ যাচিছো সশ্ৰদ্ধ প্ৰণিপাত। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি অসমীয়া জাতিটোক, অসমীয়া সংস্কৃতিক চহকী কৰাৰ বাবে যথেষ্ট চেষ্টা কৰিছিল, যি অসমীয়া চিনেমাৰ বীজ সিঁচিছিল, নাটকৰ পৰা আদি কৰি কবিতালৈ, সংগীতৰ পৰা আদি কৰি স্বাধীনতা সংগ্ৰামলৈ, এনে কোনো গতিকে আমি অভিভাৱকসকলক বিশেষকৈ আহ্বান জনাইছো যে জ্যোতিপ্ৰসাদ আগৰৱালা আৰু তেওঁৰ ৰচনাৱলীৰ সৈতে যাতে ছাত্ৰ ছাত্ৰীসকলক চিনাকি কৰাই দিয়ে। কাৰণ আমি সকলোৱে জানো যে আমাৰ অসমৰ প্ৰথমখন বোলছবি জ্যোতিপ্ৰসাদ আগৰৱালাই নিৰ্মাণ কৰিছিল। জাৰ্মানীৰ পৰা ছবি নিৰ্মাণৰ শিক্ষা গ্ৰহণ কৰি তেওঁ জয়মতী নিৰ্মাণ কৰিছিল 1935 চনত। কিন্তু দুৰ্ভাগ্যবশতঃ অসমত তেতিয়া কোনো চিনেমা হল নাছিল। সেইবাবে জয়মতী বোলছবিখনে বাণিজ্যিকভাৱে সফল হ'ব পৰা নাছিল। সেই উদ্দেশ্যে তেওঁ 1937 চনত নিৰ্মাণ কৰিছিল জোনাকী চিনেমা হল। তেজপুৰত অৱস্থিত জোনাকী চিনেমা হলৰ নিৰ্মাণ হৈছিল 1937 চনত। আৰু এই চিনেমা হলটো নিৰ্মাণ কৰাৰ পিছত তেখেতে আৰু এখন চলচ্চিত্ৰ নিৰ্মাণ কৰিছিল। গতিকে মই ছাত্ৰ ছাত্ৰীসকলক বিশেষকৈ সুধিব খুজিছো, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে নিৰ্মাণ কৰা দ্বিতীয়খন চলচ্চিত্ৰৰ নাম কি আছিল? তলত কমেণ্ট কৰি জনাব। যোৱা 12 জুনত এক অনাকাংক্ষিত ঘটনাৰ সন্মুখীন হৈছিল সমগ্ৰ দেশবাসী, য'ত লণ্ডন অভিমুখী এখন বিমান যোৱা 12 জুন তাৰিখে এক অনাকাংক্ষিত ঘটনাৰ সন্মুখীন হৈছিল সমগ্ৰ দেশবাসী, য'ত লণ্ডন অভিমুখী এয়াৰ ইণ্ডিয়াৰ এখন বিমান BJ মেডিকেল কলেজৰ হোষ্টেলত ক্ৰেছ হৈছিলে। গতিকে এই বিমানখনত থকা বা হোষ্টেলত থকা ছাত্ৰ ছাত্ৰীসকলক মিলাই বৰ্তমান মৃতকৰ সংখ্যা 270লৈ বৃদ্ধি পাইছে আৰু এইটো গভৰ্ণমেণ্টে কনফাৰ্ম কৰিছে। আৰু ইতিমধ্যে এই বিমানখনৰ ব্লেক বক্স উদ্ধাৰ হৈছে। গতিকে ছাত্ৰ ছাত্ৰীসকলক ক'ব খুজিছো, ব্লেক বক্স মানে কি? গতিকে আমি যদি চাওঁ, ফ্লাইট ৰেকৰ্ডাৰ বা ব্লেক বক্স ইজ এ ইলেক্ট্ৰনিক ৰেকৰ্ডিং ডিভাইচ। এইটো এটা ইলেক্ট্ৰনিক ডিভাইচ যিয়ে ফ্লাইটৰ ককপিটৰ যিটো ভইচ সেইটো ৰেকৰ্ড কৰে, লগতে ফ্লাইটৰ ডাটাখিনি ৰেকৰ্ড কৰে, যিয়ে এটা দুৰ্ঘটনা হোৱাৰ পিছত বিভিন্ন ইনফৰমেশ্যন দিবলৈ সক্ষম হয়। গতিকে এই বিমানখনৰো ব্লেক বক্স উদ্ধাৰ হৈছে। গতিকে ছাত্ৰ ছাত্ৰীসকলে যদি মন কৰা বা তোমালোকে যদি ফটোখন চাই আছা, তোমালোকৰ মনত প্ৰশ্ন আহিব পাৰে, এইটোতো ব্লেক কালাৰৰ নহয়, ব্লেক বক্স আচলতে ব্লেক কালাৰৰ নহয়, অৰেঞ্জ কালাৰৰ। গতিকে কেতিয়াবা কম্পিটিটিভ এক্সামত তোমালোকৰ এই প্ৰশ্নটো আহিব পাৰে, সেইকাৰণে মই জনাই থৈছো যে ব্লেক বক্সৰ ৰং আচলতে অৰেঞ্জ বা কমলা। এতিয়া আহিছো আমাৰ পৰৱৰ্তী খবৰটোলৈ। ভোপাল গেছ ট্ৰেজেডিৰ যি আতংক আছিল, সেই আতংকই চাগে এতিয়াও কাৰোবাক ব্যথিত কৰি তোলে। ঠিক তেনে এক পৰিস্থিতিৰ সন্মুখীন হ'বলৈ গৈ আছে নেকি শিৱসাগৰ। যোৱা 5 দিন ধৰি শিৱসাগৰৰ ভাটিয়াপাৰ অঞ্চলত ONGCৰ গেছ লিক হৈ আছে, যাৰ ফলত প্ৰায় 1500 লোক এফেক্টেড হৈছে আৰু 70টা পৰিয়ালক ৰিলিফ কেম্পলৈ শিফ্ট কৰা হৈছে। ONGCৰ ফালৰ পৰা ট্ৰাই কৰি থকা হৈছে ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ, আৰু তেওঁলোকে
নিজৰ ক্ৰাইচিছ মেনেজমেণ্ট টীম যিটো মষ্ট এক্সপিৰিয়েঞ্চ তেওঁলোকক এই গেছ নিৰ্গত হোৱাৰ পৰা নিয়ন্ত্ৰণ কৰিবলৈ ইতিমধ্যে পঠাইছে। আমি আশা কৰোঁ যে অতি সোনকালে ইয়াৰ সমাধান হ'ব। এতিয়া আহিছো আমি খেল জগতৰ খবৰলৈ। দক্ষিণ আফ্ৰিকাই অৱশেষত ইতিহাস ৰচিবলৈ সক্ষম হ'ল। আমি কেইদিনমান আগতে ধৈৰ্যৰ কথা কৈছিলো, ঠিক একেদৰে দক্ষিণ আফ্ৰিকাৰো ২৭ বছৰৰ ধৈৰ্যৰ অন্ত পৰিল। ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপত তেওঁলোকে দখল কৰিবলৈ সক্ষম হ'ল বিজয়ীৰ খিতাপ। গতিকে দক্ষিণ আফ্ৰিকাৰ ক্ৰিকেট টীমলৈ আমাৰ ফালৰ পৰা অভিনন্দন জনালো। শেষত আৰু এটা ভাল খবৰ জনাও খেলৰ লগত জড়িত। স্মৃতি মান্ধানা, হৰমনপ্ৰীত কৌৰে গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামৰ সেউজ দলিচাত তেওঁলোকে নিজৰ খেল প্ৰদৰ্শন কৰিব আৰু ICC মহিলা বিশ্বকাপ আমাৰ বৰ্ষাপাৰা ষ্টেডিয়ামতো অনুষ্ঠিত হ'ব। আজিলৈ ইমানেই। আপোনালোকে যদি আমাৰ এই ভিডিঅ'টো ভাল পাইছে চাই পেলাই, তেন্তে আমাৰ এই ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক। লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰক। আৰু লগতে জনাও যে মই অংকুৰজ্যোতি কলিতাই EduAid লাৰ্ণিং এপত ক্লাছ 9 আৰু 10ক ছ'চিয়েল ছায়েন্স পঢ়াওঁ। গতিকে তাৰ লগতো যদি আপোনালোকে জড়িত হ'ব খোজে, তলত দিয়া নাম্বাৰটোত ফোন কৰক আৰু আমাৰ এই যাত্ৰাৰ অংশীদাৰ হওক। ধন্যবাদ।